তুষাস ব্লক। তো গাইস আজি গৈ আছো বৰগলা, আৰু আপোনালোকে তো জানে আমাৰ ৰঙালী বিহু এমাহ ধৰি পুৰা চলিয়ে থাকে। তো আমাৰ অভয়াপুৰীত হৈ গ'ল আমাৰ গান্ধী মৈদামত, তাৰপিছত আমাৰ বঙাইগাঁও গান্ধী মৈদামতো হৈ গ'ল, এতিয়া আমাৰ যিমান আশে পাশে আছে সকলোতে মানে আমাৰ ৰঙালী বিহু হৈ আছে। তো আজি মই গৈ আছো বৰগলা, আৰু বৰগলাত বহুত ডাঙৰ কৰি ৰঙালী বিহু পতা হয় মই শুনিছো। তো তাতে গৈ আছো আৰু কেনেকুৱা কৰি উদযাপন হৈ আছে তো সকলো আপোনালোকক দেখাম, কি কি হৈ আছে কি নহৈ আছে, তো সকলো আপোনালোকক এ টু জেড দেখাবলৈ চেষ্টা কৰিম। আৰু আজি গায়কো আহি আছে, কোন কোন আহি আছে তাতে গলে দেখাই পাব। তো আপোনালোকে অল্প স্কিপ নকৰি ধুনীয়াকে চাই থাকক। আশা কৰিছো সকলো আমাৰ ভিডিঅটো চাই ভাল লাগিব। তো বলক আমি ভিডিঅটো আৰম্ভ কৰো। তো আপোনালোকে অলপ স্কিপ নকৰি ধুনীয়াকে চাই থাকক। এতিয়া বলক আমি বৰঘোলাত যাওঁ আৰু বৰঘোলাত গৈ ধুনীয়াকে লগ পাই আছো। তো চাই থাকক। আৰু গাইছ এতিয়া আমি গৈ আছো বৰঘোলা, এতিয়া আমি গাড়ীতে আছো আৰু এই ৰাস্তা দেখা পাইছে না, ইয়াৰে পৰা তো দেখাই নাযায়, একদম বেয়া মানে। তো সেইফাল এই ৰাস্তা দি আমি গৈ আছো আৰু গৈ গৈ আমি অলপ পিছত পাই যাম আৰু, আৰু তাত গৈ কেনে ধুনীয়াকে দেখাই আছো, অলপ স্কিপ নকৰি চাই থাকক। আৰু গাইছ ফুল মানুহ হৈ গৈছে ইয়াতে দেখা পাইছে, পুৰা ধামাকা মানুহ হৈ গৈছে আৰু ইয়াতে ধুনীয়াকে একদম প্ৰগ্ৰাম চগ্ৰাম চলি। এইফালে দুজন ভাইটিক লগ পাই গেলো বৰঘোলালে হয় বঢ়িয়া। তো আজি পুৰা ফুল প্ৰগ্ৰাম হৈ আছে নেকি ইয়াতে? তো এই দুজন ভাইটি মোৰ ভিডিঅ' চাই কেনেকুৱা লাগে, চাই কেনে মজা লাগে না? তো বঢ়িয়া, এই ভিডিঅ'টো যোৱাৰ পিছত সকলে শ্বেয়াৰ কৰিব লাগিব নেকি? বঢ়িয়া একদম। ৰঙালী বিহুৰ অলপ যাচিছোঁ, ৰঙালী ৰঙে আপোনালোকৰ মন প্ৰাণ ভৰি থাকক, আৰু এই বিহুৰে মই মোৰ অনুষ্ঠান আৰম্ভ কৰিব ওলাইছোঁ। Oh,
Thank you.
বিহু গীত খুবই সুন্দর গীত, অকনমান একটু সকলে নাচিলে ভাল লাগবে, হবনে? টোপনি ধরেছে নাকি? টোপনি ধরেছে নাকি? নাই ধরা, ঠিক আছে, এবার নাচিব লাগবে একেবারে সকলে। Oh,
আর এই মঞ্চখন দিছে বিশেষকৈ ইমান সুবিধা দিছে সুযোগ দিছে তার কারণে ধন্যবাদ জানাইছো শুভন। সো গাইস আমি মানে প্রোগ্রামৰ পৰা উলালো আৰু বহুত ধুনীয়া হল প্রোগ্রামটো। তো এতিয়া প্রোগ্রামৰ পৰা উলাই কেনে এতিয়া ঘৰত গৈ আছো আৰু এইফালে খুড়া আছে। খুড়া কেনেকুৱা লাগিছে আজি প্রোগ্রাম কৰে? বঢ়িয়া লাগিছে। আৰু এইফালে নিহারিকা কেনেকুৱা? ভাল লাগিছে। এ খুড়ী আছে, ভাল লাগিছে। তো বঢ়িয়া একদম। তো আমি সকলে মিলি এতিয়া ঘৰত গৈ আছো, ঘৰত গৈ ধুনীয়াকে লগ পাই আছো। লগ মানে কি, ইয়াতে শেষ কৰিলো ভিডিওটো। তো আজিৰ ভিডিওটো এইখিনিয়ে। তো আপোনালোকক কেনে লাগিছে মোৰ ভিডিওটো চাই অলপ কমেন্ট কৰি জনাব। আৰু আপোনালোকে যদি মোৰ ভিডিওটো চাই ভাল লাগিল তেনেহ'লে লাইক শ্বেয়াৰ কৰিব, আৰু যিসকল মোৰ চেনেল নতুনকৈ আহিছে বুলি ছাবস্ক্ৰাইবটো কৰি দিব, আৰু লগত থকা বেল আইকনটো ক্লিক কৰিব, কাৰণ ইয়াৰ পিছত আমি ধামাকা ধামাকা ব্লগ আহিব। আৰু মই ইনষ্টাগ্ৰাম আইডিও আহিছোঁ, তো প্লিজ তাত ফলো কৰক, কাৰণ মই সকলো আপডেট দি দিব কি ব্লগ দিনত দিলোঁ, সকলো ধৰণৰ আপডেট দিব। তো প্লিজ ফলো কৰক। তো আজিৰ কাৰণে বাই বাই টাটা, আৰু এটা বাই বাই টাটা। এতিয়া নেক্সট বেলেগ বেলেগ ভিডিঅ' লগ পাইছোঁ, ধামাকা ধামাকা ভিডিঅ'। তো বাই বাই।